আজিও সন্ধান নাই চিপাঝৰৰ ছাত্ৰ নজৰুল ইছলামৰ ছিপাঝৰৰ শাকতোলাৰ নদীত উটি গৈছিল অষ্টম শ্ৰেণীৰ ছাত্ৰজন বুধবাৰে দিনৰ ভাগত নদীত পৰিছিল চৈধ্য বছৰীয়া নজৰুল ইছলাম সমনীয়াৰ সৈতে নদীৰ পাৰলৈ ফুৰিবলৈ গৈছিল নজৰুলে আৰু নদীৰ সোঁতত নিমিষতে নদীৰ সোঁতেও নিমিষতে উটুৱাই নিছিল ছাত্ৰজনক বুধবাৰৰ পৰা অব্যাহত আছে এছ ডি আৰ এফৰ অভিযান শাকতোলা নদীত আজি পুনৰ অভিযান চলিছে বুলি জানিব পৰা গৈছে আৰু এই সন্দৰ্ভতে আগবঢ়াইছো আমাৰ চিপাঝাৰৰ যোৱাকালিৰ পৰাই চিপাঝাৰৰ সাততোলা নদীত প্ৰায়ম শ্ৰেণীৰ ছাত্ৰ নজৰু যি নিখোজ হোৱা ঘটনা সমগ্ৰ ছিপাঝাৰৰ বদুলগুৰিতে এক চাঞ্চল্য় বিৰাজ কৰিছে মই বৰ্তমান উপস্থিত আছো সাততোলাৰ আহ য'ত ঘটনাটো সংঘটিত হলে হৈছিলে সেই স্থানত উপস্থিত আছো আৰু সেই পৰিৱেশ এয়া হৈছে নদী এই সাততোলা নদীতে আচলতে ল'ৰাজনে ফুৰিব আহিছিল আহি এক অনাকাংক্ষিত হৈছিলে তাৰ পিছতে প্ৰশাসনে জিলা প্ৰশাসনৰ তৎপৰতাত এছ ডি আৰ এফ আৰু এছ ডি আৰ এফ বাহিনীৰ তৎপৰতাত যদিও যোৱা কালিৰ ভাগত অভিযান চলাইছিলে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ সফলতা লাভ কৰিব পৰা নাই আৰু সামগ্ৰিকভাৱে গোটেইখিনি কথা জানিবৰ কাৰণে মই স্থানীয় এজন লোক আছে আপোনাৰ চলাই আহিছো হয় গোটেই ঘটনাটো কেনেকৈ সংঘটিত হৈছিলে হয় কালি মান বজাত ল'ৰাজন আলহী ল'ৰাজনৰ লগত আহিলে আহি কেনে সি কৈছে যে মই সাঁতুৰিব পাৰোঁ এনেকৈ কৈ কেনে সি চেণ্ডেলযোৰ সুন্দৰকৈ খুলি নদীৰ পাৰত খুলি কেনে সি নামি গ'ল নামি যোৱাত ল'ৰাজন উটি গৈছে অকণমান তাৰপিছত সি মাতি আছে ল'ৰাজন অহা নাই অঁ নজুল অঁ নজুল নাহা কিয় সি অহা নাই মাতা নাই তাৰ চুলি মাথাৰ চুলিখিনি দেখা পাইছে তাৰ আৰু হাত ভৰি একো দেখা নাই তাৰপিছত মাথাউৰি ওপৰত এজন মানুহ আছিলে তেখেতক মাতিলে কৈছে দাদা আহকচোন সি উটি গ'ল তাক দেখোঁ সি মাতি আছোঁ সি নাহে তাৰপিছত মানুহজন আহিলে আহি অকণমান নদীত নামিছে নামি সি ক'লে যে পানী বহুত আছে গতিকে মই নোৱাৰিম সেনেকৈ কোৱাত ল'ৰাজন ততালিকে ঘৰত দৌৰি দৌৰি গৈছে যাই কাৰণে ঘৰত খবৰ দিছে খবৰ দিয়াত কালি ডেটা বজাৰ পৰা ঘৰৰ পৰা থানাত খবৰ কৰিলে থানাৰ পৰা এন ডি এফক খবৰ কৰিছে এনেকৈ কালি ডেটা বজাৰ পৰা অভিযান চলাই আছে কিন্তু এতিয়ালৈকে ল'ৰাজন উদ্ধাৰ কৰিব পৰা নাই এন ডি এফ আহি কালি ডেটা বজাৰ পৰা লাগিছে এতিয়া পৰ্যন্ত আজি পৰ্যন্ত অভিযান চলাই আছে কিন্তু উদ্ধাৰ কৰিব পৰা নাই এয়া হৈছে আচলতে ইয়াৰ স্থানীয় লোকৰ ভাষ্য আৰু মই আৰু কথা পাতিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ নজৰুুল ইছলাম কেনেকুৱা আছিলে অকণমান আচলতে নজৰুুল ইছলাম য'ত নদীত পৰিছে তেখেতৰ ঘৰৰ পৰা প্ৰায় ডেৰ দুই কিলোমিটাৰমান হ'ব এইখিনিতে আন এটা কথা ক'ব বিচাৰিছোঁ বাকীখিনিয়ে কৈছে যিহেতু এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ ডেৰ দুই কিলোমিটাৰ আহি নদীত গা ধোৱাটো অষ্টম শ্ৰেণীৰ ছাত্ৰ এজনৰ কাৰণে অত্যন্ত গৰ্হিত কাম বুলিয়ে ক'ব বিচাৰিছোঁ আৰু এই ক্ষেত্ৰত অভিভাৱকসকলো অলপ সচেতন হ'ব লাগে কাৰণ নদীখন যদি ওচৰত হ'লেহেঁতেন তেতিয়া অভ্যাসটো থাকিলেহেঁতেন কিন্তু এই ডেৰ দুই কিলোমিটাৰ আহি নদী এখনত গা ধোৱাটো আকৌ ভৰ দুপৰীয়া ডেৰ বজাত এইটো এটা অসম্ভৱ কথা যিয়ে নহওক এটা দুৰ্ঘটনা সংঘটিত হ'ল এতিয়ালৈকে এছ ডি আৰ এফ আহিছে যোৱাকালিও আহিলে যথেষ্ট সময় তেওঁলোকে অভিযান চলালে আজিও অভিযান চলাই আছে কিন্তু তেওঁলোকৰ যিহেতু এয়া ষ্টেট ডিজাষ্টাৰ ৰিলিফ ফাণ্ডৰ মানুহ কিন্তু আমি মানে এন ডি আৰ এফৰ মানুহ বিচাৰিছোঁ আমি মানে সন্তুষ্ট হোৱা নাই এছ ডি আৰ এফৰ এই কাৰ্যসূচীত তেওঁলোকে যেনেকৈ বিচাৰিব লাগিছিল আমি স্থানীয় বাসিন্দা হিচাপে আমি অনুভৱ কৰিছোঁ যে আচলতে এন ডি আৰ এফ হ'লে হয়তো এতিয়ালৈকে মৃতদেহটো লাভ কৰিলোহেঁতেন আমি এছ ডি আৰ এফৰ পৰা আমি পোৱা নাই বাকী অসমৰ বিভিন্ন প্ৰান্তত এন ডি আৰ এফে যিদৰে এই তৎপৰতাৰে এই উদ্ধাৰ কাৰ্য চলায় কিন্তু এছ ডি আৰ এফৰ এই কাৰ্যসূচীত আমি আচলতে সন্তুষ্ট হোৱা নাই বুলিয়ে ক'ব লাগিব গতিকে আমি আশা ৰাখিছোঁ অনাগত সময়ত সচ অভিভাৱকসকলো সচেতন হ'ব আৰু অতি শীঘ্ৰেই আমি মৃতদেহটো উদ্ধাৰ কৰিব পাৰিম বুলি আশা পালিছোঁ নিশ্চিতভাৱে ক'ব লাগিব যোৱাকালিৰ পৰা যিটো ঘটনা সংঘটিত হ'ল এই ঘটনাই আচলতে সমগ্ৰ ছিপাঝাৰৰ অন্তৰ্গতে যি বদলগুৰি কপাইচুপাতে এক চাঞ্চল্যই বিৰাজ কৰিছে আমিও বিচাৰিছোঁ যে ছাত্ৰজন